নমস্কার, মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম যোৱা 29 তাৰিখে DL-ED টেট এক্সামত হৈ যোৱা কিছুমান মেথছৰ কুৱেশ্যন এনচাৰ বিষয়ে। আৰু এইবোৰ কুৱেশ্যন প্ৰায় আহি থাকে কম্পিটিটিভ এক্সামবোৰত, আপোনালোকে অতি সহজে এই কুৱেশ্যনবোৰ এনচাৰ কৰিব পাৰিব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰে ফাৰ্ষ্ট কুৱেশ্যনটো আছিল এনেধৰণৰ, কোনো এটা সংখ্যাৰ যদি 51/714 হয় তেন্তে সেই সংখ্যাটোৰ 28% কিমান হ'ব। ইয়াতে 51% দিয়া হৈ আছে আৰু 28% উলিয়াব দিছে। 51% আমি যিহেতু দিয়া হৈ আছে 714, গতিকে 1% উলিয়াব হ'লে আমি এই 714ক 51 দি ডিভাইড কৰিব লাগিব। আমি ডিভাইড কৰি পাওঁ এনচাৰটো 14, গতিকে সংখ্যাটো 28% হ'ব। যদি ভাবকচোন, যদি 1% হয় 14, 28% কিমান হ'ব? আমি এই 28ৰ লগত 14টো পূৰণ কৰিব লাগিব। পূৰণ কৰি পাওঁ আমি 392, মানে 392, গতিকে শুদ্ধ এনচাৰটো হ'ব 392। নেক্সট কুৱেশ্যনটো হৈছে 4,500 টকাৰ বছৰি 5% সুতৰ হাৰ, 5% সুতৰ হাৰত আঢ়ৈ বছৰৰ সুত কিমান হ'ব। ইয়াতে চাওকচোন, আমাক 4,500 টকাৰ সুতৰ কথা কৈছে। ইয়াত আমাৰ মূলধন হৈছে 4,500, মূলধনক আমি পি বুলি ধৰোঁ আৰু সুতৰ হাৰক আমি ধৰোঁ আৰ বুলি। আৰ হৈছে 5% আৰু সময়ক আমি ধৰোঁ টি বুলি, আৰু সময় হৈছে 2.5 বছৰ, মানে আঢ়ৈ বছৰ। সূত্ৰমতে আমি পাওঁ পি আৰ টি ডিভাইডেড বাই 100, মানে মূলধন ইনটু সুতৰ হাৰ ইনটু সময়। এই গোটেইকেইটা পূৰণ কৰি আমি পাওঁ 56,250, আৰু এইটো আমি হৰণ কৰিব লাগিব এতিয়া 100 দি। ইয়াত আমি হৰণ কৰি পাওঁ 562.50, গতিকে শুদ্ধ এনচাৰটো হ'ব 562.50। পিছৰ কুৱেশ্যনটো হৈছে 7ডাল পেঞ্চিল আৰু 5টা পেনৰ দাম একেলগে 46 টকা, আৰু 5ডাল পেঞ্চিল আৰু 7টা পেনৰ দাম হৈছে 50 টকা, গতিকে এডাল পেঞ্চিল আৰু এটা পেনৰ দাম কিমান? ইয়াত আমাক এডাল পেঞ্চিল আৰু এটা পেনৰ দাম উলিয়াব দিছে। ইয়াত আমি ধৰিছোঁ এডাল পেঞ্চিলৰ দাম হৈছে এক্স আৰু এটা পেনৰ দাম হৈছে ৱাই। যিহেতু ইয়াত 5ডাল পেঞ্চিল আৰু 7টা পেনৰ দাম 50 বুলি ধৰিছে, গতিকে আমি লিখিছোঁ 5x+7y=50। এইটো আমি দিছোঁ 1 নম্বৰ ইকুৱেশ্যন। তাৰপিছত ইয়াত কৈছে যে 7ডাল পেঞ্চিল আৰু 5টা পেনৰ দাম 46 টকা, সেয়েহে আমি ইয়াত লিখিছোঁ 7x+5y=46। এইটো আমি ধৰিছোঁ 2 নম্বৰ ইকুৱেশ্যন। এতিয়া আমি এই দুটা ইকুৱেশ্যন যোগ কৰিব লাগিব। যোগ কৰিবৰ কাৰণে আমি ইকুৱেশ্যনকেইটা ইয়াতে পাতি ল'ম। চাওকচোন, যেনেকৈ ইকুৱেশ্যনকেইটা আমি যেনেকৈ আমি 1, 2, 3, 4 সংখ্যাবোৰ যোগ কৰিলে পাতি লওঁ, সেনেকৈ ইয়াতে পাতি ল'ব লাগিব। ফাৰ্ষ্টতে আমি প্ৰথম ইকুৱেশ্যন পাতিছোঁ আৰু তাৰপিছত ছেকেণ্ড ইকুৱেশ্যনটো পাতি লৈছোঁ। এতিয়া চাওক, 5×7=12, সেইকাৰণে 5x+7x এইকেইটা এনচাৰটো হ'ব 12x প্লাছ 7y+5y=12y। ইয়াতে 50 আৰু 46 আমি যদি যোগ কৰোঁ আমি পাওঁ 96, গতিকে পাতিছোঁ =96। এতিয়া আমি ইয়াৰ পৰা 12টো কমন লাগিব লাগিব, যিহেতু চাওক 12টো একেই, সেইকাৰণে 12টো এটা কমন লৈছোঁ। আৰু ইফালে হ'ব ব্ৰেকেটৰ ভিতৰত x+y, ইফালে থাকিব সমান চিহ্ন, ইফালে থাকিব 96। এতিয়া আমি যিহেতু ইয়াতে 12টো পূৰণ হৈ আছিলে, ইফালে গ'লে আমি জানো যে হৰণ হৈ যায়, গতিকে x+y=96/12 হ'ব। এতিয়া আমি যদি 96ক 12 দি হৰণ কৰোঁ, যদি 96ক 12 দি হৰণ কৰোঁ আমি পাওঁ 8, গতিকে আমি ফাৰ্ষ্ট যোনটো 3 নম্বৰ ইকুৱেশ্যন পালোঁ x+y=8, এইটো হৈছে 3 নম্বৰ ইকুৱেশ্যন। আমি ফাৰ্ষ্টতে এই ইকুৱেশ্যনকেইটা 1 আৰু 2 ইকুৱেশ্যনকেইটা যোগ কৰিলোঁ। এতিয়া পিছত আমি 4 নম্বৰ ইকুৱেশ্যনটো ওলাব হ'লে এইকেইটা আমি বিয়োগ কৰিব লাগিব, ফাৰ্ষ্টৰ ইকুৱেশ্যনটো বা ছেকেণ্ড ইকুৱেশ্যনটো মানে বিয়োগ কৰিব লাগিব। ইয়াত চাওক, বিয়োগ কৰিবলৈ আমি যেনেকৈ সাধাৰণ সংখ্যা পাতোঁ তেনেকৈ পাতি লৈছোঁ, আৰু যিহেতু বিয়োগ কৰিম মাজ আগত, সেইকাৰণে ব্ৰেকেটত বিয়োগ চিহ্নডাল দি লৈছোঁ। ইয়াতে 7ৰ পৰা 5 গ'লে যিহেতু আগত আছে মাইনাছ চিন, গতিকে এনচাৰটো হ'ব -2x। এতিয়া 7ৰ পৰা 5 গ'লে আমি পাওঁ 2, গতিকে ইয়াত হ'ব 2x=, 50ৰ পৰা 46 গ'লে ইয়াতে হ'ব 4, গতিকে আমি পাইছোঁ -2x+2y=4। এতিয়া আমি ইয়াতে 2টো চাওকচোন, কমন আছে, 2টো কমন লৈছোঁ, ব্ৰেকেটত আছে -x+y=4। ইয়াতে 2টো আমি ইফালে যিহেতু পূৰণ হৈ আছে সিফালে নিলে সমান চিহ্ন এইটো চাইডে নিলে হ'ব 4/2=2। আমি 2 দি 4 হৰণ কৰিলে পাওঁ 2, গতিকে ইয়াতে ইকুৱেশ্যনটো আমি পাইছোঁ -x+y=2, এইটো হৈছে আমাৰ 4 নম্বৰ ইকুৱেশ্যন। এতিয়া আমি কৰিব লাগিব কি, এই দুটা যোনটা ইকুৱেশ্যন পাইছোঁ আমি দুয়োটা ইকুৱেশ্যনকে আমি যোগ কৰিব লাগিব। আমি যেনেকৈ পাতি লৈছোঁ চাওক, x+y=8, -x+y=2, ইয়াত আমি যোগ কৰি পাওঁ, যিহেতু এক্স এটা প্লাছ আছে এটা মাইনাছ আছে, এক্সেছ কটা যাব, আৰু ৱাই দুটা যোগ কৰি আমি পাওঁ 2y=8, আৰু 2 যোগ কৰিলে পাওঁ আমি 10। এতিয়া
দশক দুই দি হরণ করলে আমি পাও ফাইভ, গতিকে ওয়ান মান হয়েছে ফাইভ, এটার মান আমি পালো। সেকেন্ড মান তো পাবলে হলে আমি কি করব লাগিব, ইয়ার যিকোনো এটা তিন নম্বর চারি নম্বর ইকুয়েশনের মধ্যে যিকোনো একটা ইকুয়েশন আমি পাতি লম। ইয়াতে আমি যোনটো আছিল তিন নম্বর ইকুয়েশনটো পাতি লৈছোঁ, এক্স প্লাস ওয়াই ইজ ইকুয়াল টু এইট। এতিয়া আমি যোনটো ওয়াই মান পাইছিলোঁ ফাইভ, এইটো বহাই দিছোঁ, সেয়েহে ফাইভটো ইটো চাইডে আহিলে হ'ব এক্স ইজ ইকুৱেল টু এইট মাইনাছ ফাইভ, গতিকে এক্সৰ মান হ'ব তিনি। আমি পালোঁ এক্সৰ মান তিনি আৰু ওৱাই মান ফাইভ, গতিকে আমি ধৰিছিলোঁ যে এডাল পেঞ্চিলৰ দাম এক্স, গতিকে পেঞ্চিলৰ দাম হ'ব তিনি টকা, আৰু এটা পেনৰ দাম ধৰিছিলোঁ ওৱাই, গতিকে পেনৰ দাম হ'ব পাঁচ টকা। আমি পালোঁ এইটো হ'ব শুদ্ধ এনচাৰ। আজি আমি প্ৰায় তিনিটা কুৱেশ্যনৰ মেথ ছল্ভ কৰিলোঁ, আৰু ইয়াৰ যোনকেইটা নেক্সট পাৰ্ট হ'ব তাত আমি বাকী থকা পাৰ্টসমূহ, বাকী থকা অংকসমূহ ছল্ভ কৰিম। যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ সামৰিছোঁ, লগ পাম আকৌ এটি নতুন ভিডিঅ'ত।